ক্যান্ডিডেট খুব কম এনেকুৱা লাগিছে যেন সেটটো পাই যাওঁ এ হেলো গাইস এ হেলো গাইস তো মই ব্লক কৰিম দেই গাইস আজি নাজানো আজি ব্লকটো কেনেকুৱা হয় মই ব্লক কৰি গৈ আছো বলা এয়া বাইকত টালি টোপোলা আৰু ইফালে বহুত বেছি বৰষুণ পৰিছিল তাৰ কাৰণে আমি ৰেইনকোট পিন্ধি কৈ এতিয়া ফুলি কৈ ল'লোঁ আৰু বৰ্তমান আছোঁ আমি জাগিৰোড পাৰ হৈ টোপাতলি টোপাতলিৰ পৰা যাম গুৱাহাটী গুৱাহাটীত মানে কিমাননো ঘৰ থাকিম চ' অলপমান ওলাই আহিছোঁ আৰু বহুদিনৰ মূৰত এয়া হৈছে বন্ধু আস্থা কৰোঁ আমি দুয়োটা গৈ আছোঁ আৰু টালি টোপোলা লোৱাৰ মেইন কাৰণটো কি কৈ দে আজি মানে ৰাতি থাকিম আজি ৰাতি থাকিম বাৰু ৰুমত থাকিম এনেকৈ আমি জাৰ্ণি ষ্টাৰ্ট কৰি দিলোঁ পটককৈ ৰ'দিয়ে আৰু পটককৈ বৰষুণ খানাপাৰা আৰম্ভ হ'লেই ট্ৰেফিক পুৰামতে আগত এখন ট্ৰাক বাগৰিছে তাৰ কাৰণে ইফালে ট্ৰেফিক বাঢ়ি গৈছে বৰ্তমান টাইম হ'ল 12:05 আৰু এতিয়া আমি তেল ভৰাই কৰি ল'লোঁ লৈ পেলাই ইয়াতে অলপ ভাগা লাগিল অলপ ভাগি ল'লোঁ এতিয়া যাব লাগে আমাৰ ডেষ্টিনেশ্যন দিছপুৰ প্ৰথম দিছপুৰ যাব লাগিব আৰু দিছপুৰত মানে এটা এক্সাম এটা আছে চ' এক্সামটো দিব লাগিব তাৰপিছত আমি আচপাকু ৰুমলৈ যাম আজাৰা গুৱাহাটীত বাইক লৈ অহা মজা এইটোৱেই যেতিয়া আপোনাৰ জেগা নহ'ব আগুৱাই যাবলৈ আপুনি কোনাই ভৰাই হ'লেও আগলৈ যাব পাৰিব এনেকুৱা নহয় যে বেলেগক এনেকৈ টাচ কৰি যাব এনেকৈ চেপে চেপে গৈ আগলৈ যাব পাৰিব সেয়া হৈছে আমাৰ ডেষ্টিনেশ্যন বিদেশ্বৰ শইকীয়া মহাবিদ্যালয় আৰু ইয়াতে আছে ছেকেণ্ডেৰী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল চ' আমাৰ এক্সাম আছে দুটাৰ পৰা বৰ্তমান বাজিছে ডেৰটামান বাজিছে নাই নাই এটামান বাজিছে আৰু ইয়াতে ই দুঘণ্টা ৰ'ব ৰৈ পেলাই এক্সাম দিম এক্সাম দি পেলাই কুৱেশ্যন পেপাৰো দিব বোলে চাম কেনেকুৱা কি হয় তাৰপিছত তাৰ ৰুমলৈ যাম ফাইনেলি পৰীক্ষা দি ওলাই আহিলোঁ বহুত টাফ আছিল কুৱেশ্যন পেপাৰ চ' কুৱেশ্যন পেপাৰ পাৰিলে আপোনালোকক এবাৰ দেখুৱাম ৰুমত গৈ পেলাই আৰু কেণ্ডিডেট খুব কম এনেকুৱা লাগিছে যেন ছিটটো পাই যাওঁ ইয়াৰ পৰা গৈ এতিয়া আমি কিবা খাব লাগিব খাই পেলাই ডাইৰেক্ট তালৈ যাম নেকি ডাইৰেক্ট ৰুম ঠিক আছে বতৰটো ভাল অলপ ইমান বেয়া নহয় পৰাৰ আগে আগে যেন আমি তাৰ পাওঁগৈ আৰু ভোক লাগিল ভাত বিচাৰি এনেকৈ উলিয়ে গলি ঘূৰি ফুৰিছোঁ আৰু হঠাৎ সি ক'লে যে ভাত নাখাওঁ আজি কিবা বেলেগ এটা কৰোঁ বুলি বেলেগ এটা কৰি ল'ম চলো এনেকৈ সোমাই আহিলোঁ আমি দুইটা বাৰ্গাৰ কিঙত আৰু মই ৱেটিঙত আছোঁ সি অৰ্ডাৰ দিলেগৈ আৰু অৰ্ডাৰ আমি অহালৈ ৰৈ আছোঁ ৰৈ কৈ ফাইনেলি অৰ্ডাৰ আহি গ'ল চ' এতিয়া আমি খোৱা ষ্টাৰ্ট কৰিব লাগে তাৰ খাই বৈ আকৌ ৰুমলৈ গুচি যাব লাগে আন্ধাৰ হ'বলৈ ধৰিলে আৰু আমি ভিতৰৰ পৰা ওলাই আহিলোঁ খাই কৰি আৰু এতিয়া বাইক ল'ব লাগে বাইক লৈ পেলাই তেতিয়া তাৰ ৰুমলৈ গুচি যাব লাগে ত' বাটত আৰু একো নাই নকৰোঁ একদম তাত ৰুমত গৈ লগ পাই আছোঁ এট লাষ্ট টাইম হৈ গ'ল 6:41 আৰু আমি আহি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন মানে ইয়াত ৰাতি থাকিব লাগিব ইয়াৰ ৰুমত ভিতৰলৈ যাম আৰু ভিতৰত তাৰ পাৰ্টনাৰকেইটা আছে সিহঁতৰ লগত অলপ কথা বতৰা পাতিম তাৰপিছত তাৰ ৰুমতনো কি কি আছে সেইখিনিও চাম আমি দিছ ইজ দ্য ৰুম এইটো আৰু এইটো হৈছে ডেস্কটপ আৰু ইয়াত এইটো মানে ফটো দেখি থাকোঁ তাৰ এই ফটো শ্বটত আজি এইটো ডিলিট কৰিম মোবাইলত নহয় ইয়াত বঢ়িয়াকৈ পঢ়িবলৈ একো নাই ইটো সিটো যোগাৰ কৰি দিব চাগে ইয়াতে বহি পেলাই আজি ডিলিট কৰিম ৰুম কেইটা আছে চাৰিটা ৰুম তিনিটা এইটো এটা এইটো এটা এইটো বাথৰুম এইটো কিটচেন এই মিনি কিটচেন আগতে গুৱাহাটী আহি থাকিলে মানে ইয়াতে থকা কৰা হয় আৰু ভিডিঅ' খালি বনাই ভিডিঅ' আজিলৈ হোৱা নাছিল আজি ফাৰ্ষ্ট টাইম ভিডিঅ' ইয়াত হৈছে তাৰপিছত আকৌ ৰাতিপুৱা আৰু মজা মজা ভিউ আছে ন ওপৰত
একদম ৰাতিপুৱা মজা লাগিব তাত মজা ৰাতি ভিউ পোৱা যায় জানো মানে মোবাইলত ল'ব লাগিব বঢ়িয়াকৈ ইয়াত নাইট মোড আছে বাৰু ঠিক আছে ইয়াতে বহি পেলাই ভিডিঅ' এডিটিং কৰিম আৰু নেক্সট নতুন ব্লগত আকৌ লগ পাম বাই অঁ পৰীক্ষাৰ কথা আছিল পৰীক্ষাৰ কুৱেশ্যন পেপাৰৰ কথা আছিল পিছত ডিছকাছ কৰিম দিয়ক।